ৱেলকাম বেক টু মাই চেনেল তৰিশ্মাছ কিচেন। এইকেইদিন বহুত গৰম পৰিছে নহয়নে, আজি এটা সেইকাৰণে আইচক্ৰীমৰ ৰেচিপি লৈ আহিছোঁ। আহকচোন কেনেদৰে বনালো চাওঁ। আইচক্ৰীমটো বনাবলৈ এয়া মই গাখীৰ আধা লিটাৰ লৈছোঁ, এয়া গৰু গাখীৰ হয় পিয়ৰ, আৰু এয়া আম লৈছোঁ দুটা ধুনীয়াকৈ কাটি, এয়া লৈছোঁ নাৰিকল এফাল ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈছোঁ, আৰু ইয়াতে আছে মিল্ক পাউডাৰ আৰু কৰ্ণফ্ল'ৰ, এয়া 3 চামুচ চেনি লৈছোঁ। আপোনালোকে যিমানখিনি চেনি খাই ভাল পায় সিমানখিনি ল'ব, আৰু এয়া 2 ডেইৰী মিল্ক চকলেট। প্ৰথমতে মই নাৰিকলখিনি ধুনীয়াকৈ মিক্সিত চুৰুকি ল'ম। এয়া চাওকচোন মোৰ চুৰুকি ৰোৱা হৈ গ'ল, এতিয়া বেলেগ এটা বাতিলে ট্ৰেঞ্চফাৰ কৰিছোঁ, এয়া দেখিছেনে। তাৰপিছত মই আধা লিটাৰ যে গাখীৰ লৈছিলোঁ সেই গাখীৰখিনি ধুনীয়াকৈ বইল হ'ব দিম। এয়া চাওকচোন মই গাখীৰখিনি ধুনীয়াকৈ ঢালি দিছোঁ ওপৰত, এয়া দেখিছেনে। এনেদৰে গাখীৰখিনি যেতিয়া আপোনালোকে বইল হ'ব দিয়ে তেতিয়া ধুনীয়াকৈ কণ্টিনিউৱাছলি লৰাই থাকিব, নহ'লে গাখীৰখিনি ওপৰলৈ উঠি আহি বাগৰি যাব। এয়া চাওকচোন মই লৰাই আছোঁ। এতিয়া মই কৰ্ণফ্ল'ৰ আৰু মিল্ক পাউডাৰৰ এটা পেষ্ট বনাই ল'ম। এয়া চাওক দুইটা এড কৰি দিছোঁ আৰু ইয়াতে গাখীৰো এড কৰি দিম। এয়া চাওকচোন গাখীৰখিনি মিহলাই এটা ধুনীয়া পেষ্ট হৈ যাব, এয়া দেখিছেনে পেষ্টটো হৈ গ'ল মোৰ ৰেডি। ধুনীয়াকৈ আপোনালোকে মিক্স কৰিব। তাৰপাছত ইয়াতে মই চুগাৰখিনি এড কৰি দিছোঁ। এয়া চাওক চুগাৰখিনি দিয়াৰ পিছতো ধুনীয়াকৈ এনেদৰে লৰাই দিব। এতিয়া মই ইয়াতে কৰ্ণফ্ল'ৰ আৰু মিল্ক পাউডাৰৰ পেষ্টটো দি দিছোঁ, এয়া দেখিছেনে। এইখিনিয়ে মোৰ গাখীৰখিনি গোট মৰাত সহায় কৰিব, এয়া চাওকচোন। তাৰপিছত এনেদৰে 2 মিনিটলৈ ধুনীয়াকৈ লৰাই থাকিব, এয়া দেখিছেনে। এতিয়া 2 মিনিট পাছত মই ইয়াতে নাৰিকল চুৰুকাখিনি দি দিছোঁ, এয়া চাওকচোন নাৰিকল চুৰুকাখিনি দিও ধুনীয়াকৈ এনেদৰে লৰাই থাকিব কণ্টিনিউৱাছলি, এয়া দেখিছেনে মোৰ গাখীৰখিনি কিমান ডাঠ হৈ গ'ল। আগতে কিমানখিনি পাতল হৈ আছিলে আপোনালোকে চাই লওকচোন, কনচিষ্টেঞ্চিটো চাই লওক কি ধুনীয়া হৈছে। আৰু এতিয়া এই গাখীৰখিনি ধুনীয়াকৈ ঠাণ্ডা হ'বলৈ দিব, এয়া দেখিছেনে কি ধুনীয়া হৈছে। গাখীৰখিনি ঠাণ্ডা হয় মানে মই আমখিনি এটা মিক্সিৰ জাৰত উলিয়াই লৈ আকৌ সেইখিনি ধুনীয়াকৈ গুড়ি কৰি ল'ম। এয়া চাওকচোন 1/2 ঘণ্টা পাছত মোৰ গাখীৰখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া সেই একেটা জাৰতে য'ত মই আমখিনি পিউৰি বনাই লৈছিলোঁ তাত গাখীৰখিনি দি দিছোঁ, আকৌ তাত মেংগ' পিউৰিখিনিও দি দিম ইয়াৰ লগত, আৰু ধুনীয়াকৈ মই এইখিনিও মিক্সিত মাৰি ল'ম। এয়া দেখিছেনে আমখিনিও দি দিছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ মই পেষ্ট এটা বনাই আনিলোঁ, এয়া চাওকচোন পেষ্টটো কি ধুনীয়া হৈছে, এয়া দেখিছেনে। এতিয়া মই এই পেষ্টখিনি এটা আইচ বাউলত ট্ৰেঞ্চফাৰ কৰিম, এয়া মোৰ ফ্ৰিজৰ আইচ বাউল হয়, ইয়াতে মই পেষ্টখিনি দি দিম, এয়া দেখিছেনে। পেষ্টখিনি চাওকচোন দেখিবলৈ কি ধুনীয়া হৈছে, এনেদৰে আপোনালোকে ধুনীয়াকৈ ফিল আপ কৰি দিব গোটেইখিনি। এতিয়া ইয়াৰ ওপৰত চকলেট দি গাৰ্নিছ কৰি দিব ধুনীয়াকৈ। এয়া যে মই 1.5 মিল্ক লৈছিলোঁ, সেই 1.5 মিল্ক দুটা ধুনীয়াকৈ চুৰুকি দিছোঁ ওপৰৰ পৰা। আপোনালোকে যদি ভাবে যে মই ক্ৰাঞ্চি খাম তো আপোনালোকে ভাঙিও দিব পাৰিব, চুৰুকি নিদিলেও হ'ব তেতিয়া। এয়া দেখিছেনে কি ধুনীয়া হৈছে দেখিবলৈ ওপৰৰ পৰা। এতিয়া মই এই মিক্সাৰখিনি আইচ বাউলটোত ধুনীয়াকৈ ৰেফ্ৰিজাৰেটৰত 24 আৱাৰ্চলৈ থৈ দিম। এয়া চাওক মই ফ্ৰিজৰ ভিতৰত থৈ দিলোঁ আইচ বাউলটো, এনেদৰে আপোনালোকে এদিনলৈ ৰাখি দিব। এদিন ৰাখিলে ধুনীয়া হয়, এয়া এদিনৰ পাছত মই উলিয়াই আনিছোঁ। এয়া চাওকচোন কি ধুনীয়া হৈছে দেখিছেনে, দেখিয়ে খাও খাও লাগি গৈছে নহয়নে। এতিয়া আপোনালোকক ধুনীয়াকৈ মই ইয়াৰ পৰা আইচক্ৰীম উলিয়াই দেখাম, এয়া চাওকচোন এনেদৰে উলিয়াই ল'ব, এয়া দেখিছেনে একেবাৰে ধুনীয়াকৈ ওলাই আহিছে, এয়া চাওকচোন। এতিয়া মই আন এটা বাতিলে এইখিনি চাৰ্ভ কৰি দিছোঁ, এয়া চাওক। এনেদৰে আপোনালোকে বজাৰৰ লেখীয়া আইচক্ৰীম ঘৰতে বনাই খাব পাৰিব, এনেদৰে এবাৰ বনাই চাবচোন, এইটো একেবাৰে ইউনিক হয়। এয়া দেখিছেনে কি ধুনীয়া হৈছে, এয়া চাওকচোন অকণমান মেল্ট হৈ গ'ল, আজি খুবেই গৰম গতিকে লগে লগে মেল্ট হৈ গৈছে। এনেদৰে বনাব আৰু মোক কমেণ্ট বক্সত কমেণ্ট কৰিব। ভিডিঅ'টো যদি ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো টিপি দিব নাপাহৰিব।